আকৌ ৰাজ্যত নিৰ্বাচনৰ বতাহ। পঞ্চায়ত নিৰ্বাচন নহয়, এইবাৰ আকৌ বিধানসভা নিৰ্বাচন। লোকসভা নিৰ্বাচনৰ পিছত ৰাজ্যৰ পাঁচটাকৈ সমষ্টিত হ'ব উপনিৰ্বাচন। ৰাজ্যৰ পাঁচজনকৈ বিধায়ক সাংসদ নিৰ্বাচিত। পাঁচটা সমষ্টিৰ বাবে কংগ্ৰেছে যোগ্য প্ৰাৰ্থীৰ সন্ধান কৰিছে। সদ্য সমাপ্ত লোকসভা নিৰ্বাচনৰ পিছতে ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন। ধলাই বিধানসভা সমষ্টিৰ বিধায়ক পৰিমল শুক্লবৈদ্য সাংসদ নিৰ্বাচিত হ'ল শিলচৰৰ পৰা। বিহালী বিধানসভা সমষ্টিৰ বিধায়ক ৰঞ্জিত দত্ত সাংসদ নিৰ্বাচিত হ'ল তেজপুৰৰ পৰা। বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰী সাংসদ হ'ল বৰপেটাৰ পৰা। চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন ধুবুৰীৰ পৰা জয়ী হোৱাৰ লগে লগে খালী হ'ল চামগুৰি বিধানসভা সমষ্টি। একেদৰে ছিডলি খালী হ'ল জয়ন্ত বসুমতাৰী সাংসদ হোৱাৰ বাবে। এতিয়া এই পাঁচোটা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী কোন কোন হ'ব? চামগুৰিৰ পৰা ৰকিবুল হুছেইনৰ উত্তৰাধিকাৰী হ'ব তানজিল হুছেইন। এন কে টিভিৰ সন্মুখত ৰকিবুল হুছেইনে ক'লে সেই কথা। শচীন তেণ্ডুলকাৰৰ পিতেকটো ক্ৰিকেট খেলুৱৈ হৈছে। ডাঙৰ ডাঙৰ উকিল, ডাঙৰ ডাঙৰ জাজৰ পিতেকবিলাক জাজ হৈছে, উকিল হৈছে, ডাক্তৰৰ পিতেক ডাক্তৰ হৈছে। মোৰ ল'ৰাটোৱে তাত আজি এন এছ ৱাই কৰিছে, মই কৰাৰ ধৰণেৰে এন এছ ৱাই কৰিছে, সংগঠন কৰিছে, মাকক কৈছে কেতিয়াবা মোক নকৈ পেলাই এনেদৰে কংগ্ৰেছ কৰিছে। যদি ক'ৰবাত তেনেকুৱা ধৰণৰ এ আই চি চিয়ে ভাবে, মোৰ আপত্তি কৰিবলৈ, মই এইবিলাক লুকাই চুকাই নাথাকোঁ। ছিডলি সমষ্টিত চৰ্চা হৈছে প্ৰবীণ বড়োৰ নাম। বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তি চৌধুৰীক বিজেপিয়ে দিব পাৰে প্ৰাৰ্থিত্ব। সেইবাবেও কংগ্ৰেছৰ প্ৰথম পচন্দ হ'ব পাৰে এগৰাকী মহিলা প্ৰাৰ্থী। নহ'লে জিলা কংগ্ৰেছৰ সভাপতি গিৰীশ বৰুৱা হ'ব পাৰে বঙাইগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থী। বিহালী আৰু ধলাই সমষ্টিতো বিজেপিৰ বিৰুদ্ধে যুঁজ দিব পৰাকৈ কংগ্ৰেছে শক্তিশালী প্ৰাৰ্থীৰ সন্ধান কৰিছে। ধলাই সমষ্টিৰ পৰা চৰ্চাত আহিছে ধ্ৰুৱজ্যোতি পুৰকায়স্থৰ নাম। ধ্ৰুৱজ্যোতিৰ পিতৃ আছিল প্ৰাক্তন বিধায়ক দিগেন্দ্ৰ পুৰকায়স্থ। আনহাতে বিহালীত কংগ্ৰেছে প্ৰাৰ্থিত্ব দিব পাৰে বৰ্ণালী ফুকনক। উল্লেখ্য, বৰ্ণালী ফুকন আছিল তেজপুৰ সমষ্টিৰ সংসদীয় প্ৰাৰ্থী। 15 জুনত কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা সমিতিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু তাতেই ল'ব অনাগত উপ নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত সিদ্ধান্ত। জবা দাসৰ ৰিপৰ্ট, এন কে টিভি প্লাছ।